চাওক ভিতৰুৱা গাঁওসমূহৰ যিসকল লোক আছে এওঁলোকৰ যি সঞ্চিত ধন সেই ধন সঞ্চয় কৰাৰ একমাত্ৰ মাধ্যম হৈছে ডাকঘৰ আৰু এই মুহূৰ্তত আমি উপস্থিত হৈছোঁ আহি দক্ষিণ কৰিমগঞ্জ সমষ্টিৰ অন্তৰ্গত বাসুদেৱনগৰ গাঁৱ যি গাঁৱত ঊনৈছশ প পঁচপন্ন ইংৰাজীৰ পৰা আছিলে এখন ডাকঘৰ যি ডাকঘৰ বৰ্তমানে বন্ধ অৱস্থাত আছে চৰকাৰী নিৰ্দেশনাৰ কাৰণে বন্ধ হোৱা নাই কেৱল মাত্ৰ সেই ডাকঘৰৰ যিগৰাকী পষ্টমাষ্টাৰ তেওঁৰ সুবিধাৰ কাৰণে এই ডাকঘৰ বৰ্তমানে বন্ধ আৰু যিসকল গ্ৰাহক আছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ এই লোকসকল প্ৰতিদিনেই এনেদৰে পষ্ট অফিচত আহি উপস্থিত হয় এওঁলোকৰ নানা কামৰ বাবে বিশেষকৈ যিসমূহ ধন এওঁলোকে ইয়াতে সঞ্চয় কৰে সেই ধন ৰখাৰ বাবে এওঁলোকে কিন্তু আহি আকৌ উভতি যাবলগীয়া হয় ইয়াৰ একমাত্ৰ কাৰণ হৈছে এই যি পষ্ট অফিচ সেই বা ডাকঘৰ সেই ডাকঘৰৰ যিজন দায়িত্বত আছে সেই দায়িত্ব থকা ব্যক্তিয়ে নিজৰ সুবিধাৰ বাবে ইয়াৰে পৰা স্থানান্তৰ কৰিছে সেই ডাকঘৰ যাৰ ফলত গাঁৱৰ লোকসকল এই মুহূৰ্তত বিপাঙত পৰা দেখিবলৈ পোৱা গৈছে গাঁৱৰ লোক আছে আমাৰ সৈতে জানিবলৈ চেষ্টা কৰিম যিহেতু ইয়াতে আহি আমি খবৰ পাইছোঁ যে ঊনৈছশ পঁচপন্ন ইংৰাজীৰ পৰা এই গাঁৱত এখন ডাকঘৰ আছিলে আৰু এই যি স্থানত বৰ্তমানৰ ডাকঘৰ আছে সেয়া ঊনৈছশ পঁচত্তৰ ইংৰাজীৰ পৰা আছে কিন্তু বৰ্তমানে কেইবাদিন ধৰি বন্ধ যাৰ ফলত ভোগান্তিক চিকাৰ আপোনালোক হ'বলগীয়া হৈছে কাৰণটো কি আমাৰ ইয়াত ঊনৈছশ পঞ্চান্ন ইংৰাজীৰ পৰা বাসুদেৱনগৰ প'ষ্ট অফিচ মানে কাম চলি আছে ইটো আমাৰ ইণ্ডিয়া প'ষ্টৰ যি মানে জি ডি এছ চিষ্টেম যিটো গাঁৱত প'ষ্ট অফিচ যিটো ব্ৰাঞ্চ প'ষ্ট অফিচ ই আৰম্ভ হৈছে ঊনৈছশ পঞ্চান্ন ইংৰাজী মানে সেইখনৰ পৰা ইয়াত আৰম্ভ হৈ আছে বাসুদেৱনগৰ পোষ্ট অফিচ কিন্তু ইয়াৰ মানে আজি প্ৰায় মাছখানক মাজত দেখি পাইছোঁ যে আমাৰ যি দায়িত্বত আছে বি পি এম যোগেন্দ্ৰ নমচুদ্ৰ ডাঙৰীয়া তেখেতে তেখেতৰ ব্যক্তিগত কারণে পৰা মানে খুব মানে অসহযোগিতা করে আছে সপ্তাহত ছয় দিনের বদলে সপ্তাহত এদিন আহে আর মানে গ্রাহকজনী আহি তেখেতক না পাই বহুত মানে অসুবিধার সম্মুখীন হয়ে আছে বহুতে তারপিছত এক সপ্তাহ পিছত আহিলে ফাইন দিবল বিচার তো গ্রাহকজনে ফাইনত দিয়ে কিন্তু দেখা পো বিগত এক পৰা টুটেলি আমাৰ প'ষ্ট অফিচখন বন্ধ হৈ আছে আজি চাওক আজিতো আমাৰ অফিচ ডে আছে আজি অফিচ ডে আছে আজি কি বুধবাৰ আছে কিন্তু আমাৰ অফিচখন আপুনি চাই আছে দেখাইছে আমাৰ সাংবাদিক ডাঙৰীয়াই যে অফিচখন বন্ধ আহিছে ইয়াত চাওক বহুতে গ্ৰাহক আহিছে গ্ৰাহকখন আহিছে বহুত দূৰৰ পৰা কাৰণ আমাৰ ই যে লোকেশ্যনটো আছে প'ষ্ট অফিচ ঊনৈছশ পঞ্চান্ন ইংৰাজীৰ পৰা চলি আছে এইটো যে বাসুদেৱনগৰ যে প'ষ্ট অফিচ যে ছাৰ্ভে এৰিয়া আছে ঠিক মিডিল প্লেচত আছে এতিয়া যা এক সপ্তাহের মানে আমি শুনেছ যে জনে আমার বাসুদেবনগর যে পোস্ট অফিস এরিয়া তার মানে বর্ডার এরিয়া কৰিব বিচাৰিছে তো কিছু আছে যে আমি সপ্তাহত এদিন আহিম ইসাগঞ্জ বাজারত আপনি এক সপ্তাহত এদিন আহিব ইসাগঞ্জ বাজার আর বাসুদেবনগর মানে মানে নাযাম যের কারণে আমার উজানগাঁও আর বিলবাড়ি বাসুদেবনগর মক্কেরগুল সাতকরাগুল নিশ্চিন্তপুর পেসারপার গুল বাদাগাঁও টিকরপাড়া এনেকা আমার বিশ পঁচিশ গাঁও আছে যি আমার বাসুদেবনগর পোস্ট অফিস সার্ভিস পায় তেখেতক কনজিউমার আছে আমার আমি গাওয়ার মানুষ আমি কই আমি পোস্ট অফিস নির্ভর করো কারণ আমার ব্যাংকবিল বহু দূরত আছে বিশ ত্রিশ কিলোমিটার দূরত সেই কারণে আমার পরিবারের চারিজন আমি সদস্য আছো মানে গোটেখিন একটা হয়ে মানে বই আছে সেভিংস আছে এই কারণে আমার হাজার হাজার মানুষ এই পোস্ট অফিসের কনজিউমার হয়ে আছে কিন্তু আজিকালি আমার পোস্টমাস্টার আমার সীমান যোগেন্দ্র নমসুদ্র ডাঙ্গরিয়ার ব্যক্তিগত অসহযোগিতার কারণে আমি হাজার হাজার খন মানে কনজিউমার আমি বহুত অসুবিধাত পরি আমাৰ টকাখিনি মানে সঞ্চয় কৰিব নোৱাৰিছোঁ আৰু ইমাৰজেঞ্চি উড্ৰৰ কাৰণে আমি আহি আহি দিনৰ পৰা দিন আহি তেখেতক মানে এপচেণ্ট পাই আছোঁ আজি চাওক আজিও বহুত মানে কনজুমাৰ আহিছিলোঁ উড্ৰ কৰিব আৰু ডিপজিট কৰিব তেখেতক চাওক আপুনি বহুত মহিলা আহিছে বহুত দূৰৰ পৰা কিন্তু আহি পষ্ট অফিচখন বন্ধ মানে পাইছে তাৰপিছত দহটামানৰ পৰা আজি চাওক এঘাৰটাৰ ওপৰত চাৰে এঘাৰটামান বাজি আছে তাৰ কাৰণে আমিও আহিছিলোঁ আমার কিছুমান টেনজেনশনের কারণে তারপর আমি সাংবাদিক বুলালো মানে দশ পনেরো মিনিট আগত ফোন করলে আমার বিভিন্ন চ্যানেলের মানে সাংবাদিক বন্ধুগণ আইসে আবার যে প্রতিবাদ কিনি আমি প্রেসর যোগেদি আপনার ইন্ডিয়া পোস্ট যেটু আমার ইন্ডিয়া গভর্নমেন্টর আন্ডারটেকিং আছে তার মানে আমি প্রতিবাদ করছো কেন্দ্রীয় সরকার রাজ্য সরকার আর আমার ইন্ডিয়া পোস্টর যদ্যত্ন কর্তৃপক্ষ আছে তাক আমি ইটা ইমা মানে ইমিডিয়েট নেসেসারি একশন পাবলিক ইন্টারেস্ট নিব এই আশা করি আমি নিশ্চয় ইয়াতে মই দেখুৱাইছোঁ যথেষ্ট গ্ৰাহক আহি উপস্থিত হৈছেহি আৰু যিগৰাকী প'ষ্টমাষ্টৰ তেওঁৰ নাম আছিলে যোগেন্দ্ৰ নৱচূদ্ৰ আৰু যোগেন্দ্ৰ নৱচূদ্ৰ নামৰ যিগৰাকী প'ষ্টমাষ্টৰ তেওঁ আচলতে নিজৰ সুবিধাৰ কাৰণে ইয়াৰে পৰা আন কোনো এখন ঠাইত সেই যি প'ষ্ট অফিচ বাসুদেৱনগৰ প'ষ্ট অফিচকে স্থানান্তৰিত কৰিছে কিন্তু যিসকল গ্ৰাহক আছে অৰ্থাৎ এওঁলোকে উল্লেখ কৰিছে প্ৰায় বিছ পঁচিছটাকৈ গাঁৱৰ লোক এই যি বাসুদেৱনগৰ ডাকঘৰ সেই ডাকঘৰৰ ওপৰত নিৰ্ভৰশীল কিন্তু এওঁলোক ইয়াতে আহি বিগত কেইবাদিন ধৰি ইয়াতে আহি উপস্থিত হয় কিন্তু সেই ডাকঘৰ বন্ধ দেখি আকৌ উভতি যাবলগীয়া হয় কিয়নো আচলতে গ্ৰামীণ যি অৰ্থনীতি বা গাঁৱৰ যি লোকসকলে যি আচলতে এওঁলোকে ধন সঞ্চয় কৰাৰ যি মূল স্থান সেয়া হৈছে ডাকঘৰ কিন্তু সেই ডাকঘৰখন বন্ধ থকাৰ ফলত এই মুহূৰ্তত নানা ধৰণৰ অসুবিধাৰ লোক সন্মুখীন হ'বলগীয়া হৈছে যাৰ ফলত গাঁৱৰ লোকসকলে ভাৰতীয় ডাক বিভাগৰ দৃষ্টি আকৰ্ষণ কৰিছে আৰু এওঁলোকে উল্লেখ কৰিছে যে যিগৰাকী আচলতে পষ্টমাষ্টাৰ যিগৰাকী সেইগৰাকীয়ে এই যি প'ষ্ট অফিচ সেই পোষ্ট অফিচত আহি নিজৰ দায়িত্ব পালন কৰিব লাগিব কেমেৰাত বিমানৰ সহযোগত কৰিমগঞ্জৰ পৰা মই মিষ্টু দত্ত এন কেটি